মই এইবোৰ কথা কাৰণে ইহাতক বেয়া পাওঁ মানুহে টাইমটো টাইমত ওলাই আহিব লাগে গম পাওঁ এটা টাইম দি থোৱা আছে যে 10টা বজাত আজি যাম কোনোদিন তাহাঁতে টাইমটো মেইনটেইন নকৰে মই এইটো কাৰণে বেয়া পাওঁ কম টাইম হ'লে গিয়া ৰখি থাকা তাত গৈ খানা পিনা বনাই খোৱালে কিমান দেৰি আৰু তাতে আজি 15 আগষ্ট তাত মানুহ এনেও ভিৰ লাগে একো চাবলৈ নাপামে ফটো চটো উঠিবলৈ একোৱে নহ'ব তাত যোৱা হ'ব আৰু ল'ৰালৈকে ভাতকেইটা খাই গুচি অহা হ'ব আহি আছে চাগে দুই তিনিবাৰ ফোন লগালো আহিছো বুলি কৈ পাইছো এতিয়ালৈকে নাই এইটো এটা আহি ওলাইছে এইটো দেখোন অকলেহে আহিছে কলিয়াই বা কিমান দেৰি কৰে দেখে উল্টা কৰি দিলি তই কথা কব আহিছ কি কথা কব আহিছ চক্ৰটো মাজত আছে তই পাতাকাখন লগাইছ কেনেকে কি হলনো চবেতো এনেকে লগায় চবে এনেকে লগায় মই কেনেকে লগাইছো চাচোন মই কেনেকে লগাইছো মহান কবিসকলে লিখি থৈ গৈছে ওপৰা গেৰুৱা মাজত শুকুলা তলত শ্যামল আছে তই শ্যামল গৈ একেবাৰে ওপৰত লগাই দিলিগে তহঁতক কোনোদিন মানে টাইম টেবুল আৰু সেইটো পিছৰ কথা তই সেইটোলে চাচোন সেইটো চাচোন গোটেইখন উল্টা পুল্টা কৰি লগাই মানুহে দেখিলে কি বুলি মানুহে দেখাটো বাদে দেচোন মান সন্মান চব শেষ কৰি দিছ তই কি হল জাতীয় পতাকাৰ মান সৰ্বনাশ এইটো কি তলত আছে নেকি মাজত আছে হল আৰু কৃষ্ণ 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 প্ৰভু মনে মনে ৰাখ মনে মনে ৰাখ গোটেই পৃথিৱীখনৰ মানুহে কেনেকে লগাইছে এবাৰ চাবিচোন চিন্তা কৰিছো কেনেকে লগাইছে ৰাম ৰাম মাম ভাৰতবৰ্ষৰ মান সন্মান শেষ কৰি দিছ তই তই এইটো লগালে হল বুলি কৈছ তই পতাকাখনৰ কথা কি জান কি জান তই ই এনেই পঢ়িলে কবিতা এনেই পঢ়িলে তিনি বৰ্ণীয় জাতীয় পতাকাৰ বিষয়ে সি এনেই পঢ়িলে কি কথা কৈছ তই মই সাধাৰণ বস্তু বুলি ভাবিছ নেকি তই সাধাৰণ বস্তু বুলি ভাবিছ তোৰ যেনেকৈ মন যায় তেনেকৈ লগাই ল'বি চিন্তা কৰিছ নে এইটো কেনেকুৱা পাগলে কি মানুহ তই বা তই জান কিবা এনেই আৰিব লাগে আৰি আনিছ জানো আকৌ এইবিলাক কি উল্টা হয় নাজানো শুন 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 কনকলতা যে কনকলতা আমাৰ অসমৰ বীৰাংগনা কনকলতা নিজে বুকুত গুলি খাই হলেও পতাকাখন এনেকে ধৰি আছিলে যেতিয়া পতাকাখন পৰি যাব ধৰিছিলে মুকুন্দ কাকতীয়া গৈ থাপ মাৰি ধৰিছে তথাপিও বুকুত গুলি খাইছে কিন্তু মাটিত পৰি যাবলৈ দিয়া নাছিলে আৰু তই কি কৰিলি একেবাৰে উল্টাই কৰি পেলালি হয় নে কি নহয়নো কি মোৰ ভুল হৈছে ন এই এখন দেখাত এখন সাধাৰণ কাপোৰ হলেও এই কাপোৰখনৰ মহত্ব কিমান তই জান কিমান তেজৰ বিনিময়ত আমি এইখন পতাকা এনেকে আজি উৰুৱাবলৈ আমি সক্ষম হৈছো ইয়াত যে এই তিনিটা কালাৰ লগাই থোৱা আছে এই ৰং তিনিটাৰ কিবা বিষয়ে কিবা জাননে তই নাজানো নহয় নাজান বহুত তেজৰ বিনিময়ত বহুত মহান মহান ব্যক্তিৰ স্বাধীনতা যুঁজাৰুসকলৰ তেজৰ বিনিময়ত আমি আজি এই পতাকাখন উৰুৱাবলৈ আমি পাৰিছো বুজিছ সাধাৰণ বস্তু বুলি নাভাবিবি বা তই মুখেৰে কৈ দিলেই হ'ল হে লগা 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 হ'ব মানে ওপৰত গেৰুৱা মাজত বগা তলত শ্যামল আছে আৰু এনেকৈ গোটেই গাঁওখন দেখুৱাই দেখুৱাই লাহি আছে
Mur halmet aku, bisa untuk kalau pakai lagi, bisa. Hei.